কৰ্ম সংস্কৃতি গঢ়ি তোলাৰ ক্ষেত্ৰত যিমানেই চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰক কিয় কেতিয়াও সলনি হোৱা নাই একাংশ কৰ্মচাৰীৰ মানসিকতা। একাংশ চৰকাৰী বিদ্যালয়লৈ এতিয়াও সময়মতে নাহে শিক্ষক। কৰিমগঞ্জত এনে এখন বিদ্যালয়ত শিক্ষকৰ অনুপস্থিতিত পাঠদান দিলে স্বয়ং বিধায়কে। চৰকাৰী বিদ্যালয়ত চলে কি? 10 বজালৈ খোলাই নাই বিদ্যালয়। চৰকাৰী বিদ্যালয়ৰ দৃশ্য দেখি হতভম্ব বিধায়ক। শিক্ষক নহাৰ বাবে বিধায়কে দিলে পাঠদান। কৰিমগঞ্জৰ এখন চৰকাৰী বিদ্যালয়ৰ দৃশ্য এয়া। দিনৰ 10 বজালৈকে অহাই নাই শিক্ষক। বিদ্যালয়ৰ তলা খুলিব বিচাৰিছে একাংশ কণকণ ছাত্ৰ ছাত্ৰীয়ে। তেনে সময়তে বিদ্যালয়ত গৈ উপস্থিত হল স্থানীয় বিধায়ক স্থান। বিধায়কগৰাকীয়ে বিদ্যালয়ৰ চোতালতে ছাত্ৰ ছাত্ৰীক পঢ়ালে অ আ ক খ। তেতিয়াও অহাই নাই শিক্ষক। 10:10 ছানগ্লাছ লগাই এইবাৰ বাইক চলাই বিদ্যালয়লৈ আহিল এইজন ছাৰ। বিদ্যালয়লৈ অহা যে পলম হৈছে ছাৰৰ কোনো অনুশোচনাই নাই। পলমকৈ বিদ্যালয়লৈ অহাৰ বাবে বিধায়ক আজিজ খানে শিক্ষকজনক জানিব বিচাৰিলে পলম কাৰণ। ছাৰ অহা দেখি তলা খুলিব বিচাৰিলে এইজন কণমানি ছাত্ৰই। কিন্তু কণমানি ছাত্ৰজনক বাধা দিলে বিধায়কে, কাৰণ সকলো কণকণ ছাত্ৰ ছাত্ৰীৰ সন্মুখতে তেওঁলোকৰ ছাৰক এটা শিক্ষা দিলে এইজন বিধায়কে। ইয়াৰ পিছতে শিক্ষা বিষয়ৰ সৈতে ফলত কথা পাতিলে বিধায়কগৰাকীয়ে। কেৱল এখন বিদ্যালয়তেই নহয়, দক্ষিণ কৰিমগঞ্জৰ এই 4খন বিদ্যালয়তেই একেই দৃশ্য দেখিলে বিধায়ক আজিজ খানে। আচ্ছা শুনেন, আপনার এই যে বিনোদিনী জীবিত ছিলেন, আপনি আপনার বিনোদিনী জীবিত সাইটটা স্কুল আমরা পরিদর্শন করছি। এই সাইটটা স্কুলের মধ্যে একটা তো আপনারা টিচার নাই, একটাতে 2 জন টিচার আছেন, আর একটাতে বাকি এটাতে নাই স্কুলের তালা মারা। আপনি বিকালে টিভি দেখবা, আর আমি এখন মিনিস্টার সাহেবের মধ্যে আলাপ করতেছি। মধ্যাহ্ন ভোজনত ভাতৰ পৰিৱৰ্তে ছাত্ৰ ছাত্ৰীক দিয়া হয় নিম্নমানৰ আঙুৰ। সেই কথা স্বীকাৰো কৰিছে বিদ্যালয়ৰ শিক্ষকে। এই অৱস্থা দেখাৰ পিছত বিদ্যালয়কেইখনত সময়মতে উপস্থিত নথকা শিক্ষকসকলৰ বিৰুদ্ধে শিক্ষা বিভাগে কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া আলোচনা হ'ব। কেমেৰাপাৰ্চন ফাইভ চিটিকে আৰু চাকনিক চৌধুৰীৰ সৈতে কৰিমগঞ্জৰ পৰা শ্ৰীচন্দ্ৰ সিং।